আসসালামু আলাইকুম দেহ বা দেহৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মোৰ সোণালী মুৰ্গীৰ পোৱালিবিলাকৰ বয়স 18 দিন হৈছে। সো আজি মই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে মই এই সোণালী মুৰ্গীৰ পোৱালিবিলাকক কি খুৱাই আছোঁ, মেডিচিন ব্যৱহাৰ কৰি আছোঁ আৰু এই 18 দিনত ওজন কিমান হৈছে। সো আজি এই বিষয়ৰ সকলো তথ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সো আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। বন্ধুসকল, আপোনালোকক মই কৈছিলোঁ যে মোৰ এই মুৰ্গীৰ পোৱালিবিলাকৰ বয়স অনুযায়ী সদায় ভিডিঅ' আপলোড কৰিম। সো আজিও মই আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহিছোঁ। সো আপোনালোকে চাওক। বন্ধুসকল, যিবিলাক মুৰ্গী আপোনালোকে দেখি আছে সিহঁতৰ বয়স আজি 18 দিন। 18 দিন বয়সত সিহঁতৰ গ্ৰোথটো কেনেকুৱা হৈছে প্লিজ মোক কমেণ্ট বক্সত জনাব। আপোনালোকে ভিডিঅ'ত দেখিয়ে আছে কেনেকুৱা হৈছে। বন্ধুসকল, দানাৰ কথা ক'বলৈ গ'লে মই সিহঁতক গডৰেজ কোম্পানীৰ প্ৰি ষ্টাৰ্টাৰ দানাই দি আছোঁ। আজি 18 দিন বয়স, সিহঁতৰ কাৰণে 20 দিনৰ কাৰণে মই প্ৰি ষ্টাৰ্টাৰ দানাটো দিম। 20 দিনৰ পিছৰ পৰা সিহঁতৰ কাৰণে ষ্টাৰ্টাৰ দানা ইউজ কৰিম। বন্ধুসকল, এই পোৱালিবিলাকক দিনত 3 টাইম দানা দি আছোঁ, ৰাতিপুৱা এবাৰ, দুপৰীয়া আৰু আবেলি এবাৰ। বন্ধুসকল, ৰাতি সিহঁতক এবাৰ দিওঁ। বন্ধুসকল, মৰ্ণিং 40% দানা, দুপৰীয়া 20%, আবেলি 40%, এনেকৈ দানা দি আছোঁ সিহঁতক আৰু ৰাতি অলপ বেছিকৈ দি দিওঁ যাতে সিহঁতে খাই বৈ ধুনীয়াকৈ। সো বন্ধুসকল, আমাৰ হিচাপ মতে এই পোৱালিবিলাকে বৰ্তমান আপোনাৰ 6-7 কেজি দৈনিক দানা খাই আছে আৰু সিহঁতে পানী বৰ্তমান 30-35 লিটাৰ খাই আছে। আমাৰ ড্ৰিংকাৰৰ হিচাপ মতে দৈনিক 30-35 লিটাৰ সিহঁতে পানী খাই আছে। সো বন্ধুসকল, মেডিচিনৰ কথা ক'বলৈ গ'লে সিহঁতক তেনেকুৱা মেডিচিন আমি ইউজ নকৰোঁ কাৰণ বন্ধুসকল, যদি আপোনালোকে এণ্টিবায়'টিক বেছি ইউজ কৰে সিহঁতৰ ওজনটো কমি যাব। সো এণ্টিবায়'টিকৰ কাৰণে সিহঁতক আমি ৰসুনৰ ৰস এইবিলাক মিহলাই আমি পানীৰ লগত দিওঁ যাতে সিহঁতৰ এণ্টিবায়'টিক যিটো কাম কৰিছিলে সেইটো ৰসুনে কৰে। আৰু বন্ধুসকল, মাজে মাজে সিহঁতক কেঁচা হালধি এইবিলাকৰ গুড়ি কৰি আপুনি ৰস যিটো আছে সেইটো পানীৰ লগত মিহলাই সিহঁতক দি আছোঁ আৰু ডেইলি মৰ্ণিং বিমাৰেল নামৰ যিটো ভিটামিন আছে সেইটো সিহঁতক দি আছোঁ। বন্ধুসকল, সিহঁতক এতিয়া কেলছিয়াম দিয়া নাই কাৰণ 20 দিনৰ পিছৰ পৰা আমি কেলছিয়াম আৰু ভিটামিন, বেলেগ ধৰণৰ ভিটামিন ব্যৱহাৰ কৰিম। সো বন্ধুসকল, আপোনালোকৰ কাৰণে বেলেগ এটা ভিডিঅ' বনাম যে ঘৰত আপোনালোকে মুৰ্গীৰ কেনেকৈ ঔষধ বনাব পাৰে সেইবিলাকৰ ওপৰত এটা ভিডিঅ' বনাম। সো আপোনালোকে ভিডিঅ'টো অতি শীঘ্ৰেই পাব, আমাৰ চেনেলত লাগি থাকিব। আৰু বন্ধুসকল, 20 দিনৰ পিছৰ পৰা কি ভিটামিন কি কেলছিয়াম ইউজ কৰিম সেইটো বিষয়ত আৰু এটা ভিডিঅ' আহিব, আপোনালোক মোৰ চেনেলটোত লাগি থাকিব। সো বন্ধুসকল, আহক আমি এতিয়া চাওঁ মোৰ মুৰ্গীবিলাকৰ ওজন কেনেকুৱা। কেইটামান মুৰ্গী আপোনালোকৰ ওচৰত লাইভ দেখুৱাই আছোঁ ওজন কেনেকুৱা। সো বলক এই ওজনকেইটা আমি এতিয়া চাওঁ। বন্ধুসকল, এয়া চাওক, পলিথিনৰ ভিতৰত এটা পোৱালি লৈ লৈছোঁ, ওজনটো এতিয়া চাওঁ। ইয়াৰ ওজন আপোনাৰ 155 গ্ৰাম। সো আৰু কেইটামান পোৱালি লওঁ, এইটো চাওক কিমান হৈ আছে, 160 গ্ৰাম। আপোনাৰ 18 দিনত এইটো পোৱালি ওজন আপোনাৰ দেখুৱাই আছে 160 গ্ৰাম। সো আৰু এটা লৈছোঁ, এইটো আপোনাৰ ওজন 135 গ্ৰাম, অলপ সৰু। ইয়াত আপোনালোকে দেখিয়ে আছে পোৱালিবিলাকৰ ওজনকেইটা। আৰু এটা লৈছোঁ, একদম সৰু, এইটো 115 গ্ৰাম। আপোনাৰ 18 দিনত আপোনাৰ 115 গ্ৰাম হৈছে। বন্ধুসকল, এয়া চাওক পোৱালিটো, সৰু একদম পোৱালিটো। আৰু এটা লৈছোঁ চাওক, এইটো অলপ ডাঙৰ হয়, এইটো আপোনাৰ হৈ আছে কিমান, 140 গ্ৰাম। এইটো চাওক সোণালী পোৱালি, 140 গ্ৰাম, 18 দিনত 140 গ্ৰাম হৈছে। আৰু এটা চাওক বন্ধুসকল, এইটো আপোনাৰ অলপ ডাঙৰ হয়, এইটো আপোনাৰ 165 গ্ৰাম হৈ গ'ল। এয়া চাওক, এইটো অলপ ডাঙৰ হয়, 165 গ্ৰাম হৈ গ'ল আপোনাৰ 18 দিনত। সো বন্ধুসকল, আপোনালোকে দেখিলেই যে একদম সৰুটো আপোনাৰ 115 গ্ৰাম, ইয়াতকৈ সৰু আছে আপোনাৰ, মই দেখিছিলোঁ আপোনাৰ 90 গ্ৰাম, 95 গ্ৰাম, একদম সৰু, সেইটো মানে ধৰিব পৰা নাই, ই আপোনাৰ ভিতৰত ঘূৰি ফুৰি আছে, ইমান ধৰিব পৰা নাই। সো আপোনালোকে চাইছেই, অলপ ডাঙৰটো দেখিছোঁ আপোনাৰ 165 গ্ৰাম, ইয়াতকৈও ডাঙৰ আছে, ধৰিব পৰা নাই, বহুত পোৱালি ইয়াত। সো বন্ধুসকল, যিমান পাৰিছোঁ
আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সো আপোনালোকে প্লিজ কমেন্ট বক্সত জনাব এই পোৱালিকেইটাৰ ওজন কেনেকুৱা হৈছে, ভাল নে বেয়া। আৰু বন্ধুসকল, আপোনালোকক মই এনেদৰেই মানে ডে ৱাইজ ভিডিঅ' দিম আৰু ওজন জুখিম আপোনালোকৰ সুবিধাৰ্থে, কাৰণ বহুত মানুহে নাজানে যে বিজনেছৰ কাৰণে কোনটো মুৰ্গী ভাল, সোণালী নে লোকেল নে কোনটো। সো আপোনালোকে ভিডিঅ'ৰ মাধ্যমতেই গম পাব মোৰ কোৱা কথা নহয় যে ডে ৱাইজ কিমান ওজন হৈ আছে। সো আপোনালোকে প্লিজ মোৰ ভিডিঅ'বিলাক সদায় চাব, লাগি থাকক, আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰক। আৰু বন্ধুসকল, ইয়া চাওক, সিহঁতক আমি দানা দিছিলোঁ, এনেদৰে খাই আছে। আৰু বন্ধুসকল, ইয়াত ঘৰটো বহুত ঠেলা হেঁচা হৈ গ'ল, সিহঁতৰ কাৰণে আমি ঘৰ বনাইছোঁ, বৰষুণৰ কাৰণে সেইটো ঘৰত নিব পৰা নাই। সো অতি শীঘ্ৰে সিহঁতক তাত নিবলৈ চেষ্টা কৰিম। বন্ধুসকল, আপোনালোকে গম পাইছেই চাগে যদি আগৰ ভিডিঅ'বিলাক চাইছে, সিহঁতৰ এতিয়ালৈ দুটা ভেকচিন কমপ্লিট হৈছে আৰু দুটা বাকী আছে। এটা 18 দিনত দিব লাগিছিল, কিন্তু এইটো 18 দিনত নিদিওঁ, কাৰণ সিহঁতক 14 দিনত এটা দি দিলোঁ। 18 দিনৰটো আপোনাৰ 28 দিনত দিম, আৰু 22 দিনত ৰাণীক্ষেত এটা আছে। আপোনালোক চাওক আমাৰ ভিডিঅ'বিলাক, চব পাই যাব, চব ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম। এই সোণালী মুৰ্গীৰ একদম 60 দিনলৈ কিমান হয় সেইকেইটা ভিডিঅ' আপোনালোকক দিম। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই এইখিনিতেই সমাপ্ত কৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু আপোনাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। বন্ধুসকল, যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি লওক, কাৰণ ইয়াত সদায় মীন পালন, পশুপালন এই ধৰণৰ সকলো তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। সো বন্ধুসকল, আপোনালোকে যদি মীন পালন পশুপালন কৰিব খোজে আৰু এইবিলাকৰ ভিডিঅ' চাই ভাল পায়, তেনেহ'লে অসমৰ কৃষি কথা নামৰ চেনেলটো ছাবস্ক্রাইব কৰি নিজৰ কৰি লওক। বন্ধুসকল, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ।